হাঁসতি ঐশ্বত বিশতি ঐশ্বত বুধে বিৰচতি মঙ্গলে উৰুকা বিহু গৈ আছিলি কত। নির্বাচনী প্রচারৰ সমান্তৰালকৈ ৰাজ্যৰ সর্বত্তে এতিয়া ৰঙালীক আলোড়াৰ প্রস্তুতি, ব্যতিক্রম নহয় তিনিচুকীয়া জেলাৰ ফিলবাড়ী। ফিলবাড়ীৰ ভিতৰুৱা অঞ্চল নাজিৰাটিং পথাৰ গাঁৱতো দেখিবলৈ পোৱা গৈছে বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি। মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত বিহু নাচক বিশ্বৰ দৰবাৰলৈ নিয়াৰ মানসেৰে সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰই বিশেষ পদক্ষেপ লোৱা পৰিলক্ষিত হয়। মৰাণ জনগোষ্ঠীৰ সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ তত্বাৱধানত সদৌ মৰাণ ছাত্ৰ সন্থাৰ ফিলবাড়ী আঞ্চলিক সমিতিৰ উদ্যোগত ফিলবাড়ী আঞ্চলিক মৰাণ জাতীয় মহিলা পৰিষদ আৰু নাজিৰাটিং পথাৰ গাঁওবাসী ৰাইজৰ সহযোগত নাজিৰাটিং ৰাজহুৱা খেলপথাৰত মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত বিহু নাচৰ কৰ্মশালা অনুষ্ঠিত কৰা পৰিলক্ষিত হয়। আমি খুব আনন্দিত হৈছো সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ তত্বাৱধানত আমি বিভিন্ন স্থানত মৰাণ বিহু কৰ্মশালা দি আছো আৰু এই অঞ্চলতো আমি মৰাণ বিহু কৰ্মশালা দিছো আৰু ইয়াৰ উদ্যোগ হৈছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ আঞ্চলিক সমিতি আৰু মৰাণ জাতীয় মহিলা পৰিষদৰ আঞ্চলিক সমিতি। আমি উদ্যোক্তা মণ্ডলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ তৰফৰ পৰা আমি সকলো ৰাইজলৈ আৰু ইয়াত যিসকলে প্ৰশিক্ষণ দিলে তেওঁলোকক আমি কৃতজ্ঞতা জনাব বিচাৰিছোঁ। আৰু আমাৰ মৰাণ বিহু আচলতে আমি বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা কলা সংস্কৃতি বিকাশ কেন্দ্ৰ অব্যাহত ৰাখিব আৰু ৰাখি আছোঁ। বিভিন্ন স্থানত আমি এনেকুৱা ধৰণৰ কৰ্মশালাবিলাক দি আছোঁ। আমি সুখী হৈছোঁ আৰু আপোনালোকৰ দ্বাৰা আমি অনুৰোধ কৰিম আপোনালোকক যে আমাৰ এই যি মৰাণ বিহু, এই মৰাণ বিহু যাতে বিশ্ব চিনি পায়, বিশ্বই চিনি পায় বা ৰাইজে যদি আদৰি লয় তাৰ কাৰণে আপোনালোকৰ প্ৰচেষ্টা লাগিব। আমি আপোনালোকক এইখিনিতে শলাগ জনাইছোঁ আৰু সকলো ৰাইজলৈ ইয়াত ইমান ধুনীয়া এটা অনুষ্ঠান হৈ যোৱাৰ কাৰণে আমি সকলোলৈ আমাৰ মৰাণ জাতীয় আটাইকেইটা সংগঠনৰ তৰফৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ তত্বাৱধানত সদৌ মৰাণ ছাত্ৰ সন্থা ফিলবাড়ী আঞ্চলিক সমিতিৰ সাংস্কৃতিক বিভাগৰ উদ্যোগত মৰাণ জাতীয় মহিলা পৰিষদ ফিলবাড়ী আঞ্চলিক সমিতিৰ সহযোগত দহদিনীয়াকৈ নাজিৰাটিং এই ৰাজহুৱা খেলপথাৰত মৰাণ বিহু নাচ কৰ্মশালা প্ৰদান কৰা হৈছিল। আহি আহি আজি সামৰণি দিন। আজি সামৰণি দিনত আমি বিশিষ্ট অতিথিসকলক আমন্ত্ৰণ জনাইছিলোঁ, সংবাদ মাধ্যমৰ ব্যক্তিসকলক আমন্ত্ৰণ জনাইছিলোঁ, দল সংগঠনৰ ব্যক্তিসকলক আমন্ত্ৰণ জনাইছিলোঁ। তেখেতসকলে আহিলে, তেখেতসকলৰ আহি মনৰ ভাৱ প্ৰকাশ কৰিলে। আজি এটা সুন্দৰ পৰিৱেশ আচলতে এই নাজিৰাটিং খেলপথাৰখনত গঢ়ি উঠিছে বুলি আমি আশা কৰিছোঁ। আমাৰ উদ্দেশ্য আছিলে যে নৱপ্ৰজন্মক মৰাণ বিহু নাচৰ বিষয়ে জ্ঞান দিয়াৰ আভাস দিয়াৰ উদ্দেশ্য আছিলে আৰু সেই উদ্দেশ্য নিশ্চয়কৈ আজি আমি এই অনুষ্ঠানটোৰ পৰা নিঃসন্দেহে ক'ব পাৰোঁ যে আমি ফলপ্ৰসূ হৈছোঁ। এই মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত বিহু নাচৰ কৰ্মশালাত জনগোষ্ঠীটোৰ শতাধিকতকৈও অধিক কণ কণ শিশুৰ লগতে যুৱতীসকলে প্ৰশিক্ষণ গ্ৰহণ কৰে। ইফালে কৰ্মশালা চাবলৈ ওলাই আহিল গাঁওখনৰ বৃদ্ধা আইতাসকলৰ লগতে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ। উল্লেখ্য যে অসমৰ অন্যতম আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বিহু বহাগ মাহৰ পহিলা মঙ্গলবাৰৰ পৰা আৰম্ভ হয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3। পালোঁ এফেইনে পাল।